नमस्कार छात्र छात्री पुनर आम आज क्लास टेनर 6.3 अनुशीलनीटर जमितिबूर कर 6.3 अनुशीलनीटर आगे जीखिनि आम सदिश त्रिभुज केनेक सदिश त्रिभुज कार्यबाद विषय दिया आज आम इन नम्बर प्रश्न तो कि लगे तक आम देखाई सबा ए बी सी डि ट्रेपोजियम मैं आंकी लैस प्रश्न तो लिखी लैस ए बी सी डि तो एक ट्रेपोजियम यार ए बी बाहूडाल समानल डि सी ए बी बाहु समानल डि सी बाहु और वि डि कर्ण दुडाल दुडाले ए सी और वि डि ए सी और वि डि कर्ण दुडाले परस्पर ओ बिंदु सेट कर लिखी दूटा त्रिभुज कदृश्य सत्र व्यवहार कर आम ओ ए और ओ सी अनुपात ओ बि आरु ओ डि अनुपात तो समान प्रमाण लगे आम इतना जाने के लिखीम प्रथम ए बी सी डि इतना लिखीम आम ए बी सी डि ट्रेपिजियम ए बि समानल डि सी आरु ए सी और वि डि कर्ण दुडाले परस्पर परस्पर ओ बिंदुत ओ बिंदुत कटाकटि करिसे कटाकटि करिसे कटाकटि करिसे प्रमाण करिब लागे जे प्रमाण करिबो लगे जे कि प्रमाण कर सीओर अनुपात नाइबा ओ ए आरो ओ सी अनुपात ओ ए आरो ओ सी अनुपात ओ बी आरो ओ डि अनुपात समान प्रमाण कर ओ बी आरो ओ डि अनुपात समान प्रमाण कर लगे आमक आम पाइसो कि ए बी सी डि एटा ट्रेपोजियम यार ए सी और वि डि कर्ण दुडाले परस्पर ओ बिंदुत काटि से प्रमाण लगे ए ओ ए और ओ सी अनुपात ओ बी और ओ डि अनुपात समान प्रमाण लगे एबार आम किम प्रमाण आम प्रमाण गई प्रमाण आम दूटा त्रिभुजे लम ए ओ बि त्रिभुज ए ओ बि और त्रिभुज डि ओ सी डि ओ सी ए ओ बि और डि ओ सी सबा इतण तो एक गण तो एकांतर गुण क्यों एकांतर जीतु ए वि और डि सी ए बाहुडाल जीतु समानल होते एकांतर गुण उत्पन्न कर समानल बाहु एडले काटि से तार फल कि हम इतना एकांतर गुण सृष्टि हम अर्थात ओ ए बि गुण तो ओ ए बि गुण तो समान हम ओ सी डि गुण क्यों इ एकांतर गुण एकांतर गुण ठीक एक आम जो एने के चुई दूँ एक कर्णडाले इतना कट इतो कि हम दो एकांतर गुण सृष्टि हम अर्थात ए गुण तो ए गुण तो एकांतर अर्थात ओ बी ए गुण तो ओ बी ए गुण तो समान हम कार ओ डि सी गुण ओ डि सी गुण क्यों यो एकांतर गुण यो एकांतर गुण ओ बी लिखिल एकांतर गुण आन एट पाल कि आम ए ओ बी गुण तो ए ओ बी गुण तो आको समान कार डि ओ सी गुण सीओ डि गुण क्यों समान कारण इत विप्रतीप गुण विप्रतीप विप्रतीप गुण अर्थात विपरीत एक गुण थे इ जेड आकृति थे जैसे हम इतना एक्स आकृति थे इतना गुण विपरीते आन गुण कि है विप्रतीप गुण है तेनाली इटा गुण विपरीते एक गुण तो आज गति के हम विप्रतीप गुण ते देखा गल त्रिभुज दुटार ए बि और डि ओ सी त्रिभुज दुटार ईटा गुण इतर कि समान जीतु तीनटा कोण समान आम सत्र पासी कि त्रिभुज तीन कोण आन एट त्रिभुज
তিনটা কোণৰ যদি সমান হয় তেনে ত্ৰিভুজ দুটা সদৃশ হয় এতেকে ত্ৰিভুজ এ বি এ ও এ ও সি সদৃশ ত্ৰিভুজ ডি ও সি কি শিকাইছে অনুসৰি আমি ইয়াতে পাইছোঁ এ এ এ শিকাইছে অনুসৰি শিকাইছে মতে আমি শিকাইছে অনুসৰি ত্ৰিভুজ দুটা সদৃশ পালোঁ যেহেতু ত্ৰিভুজ দুটা সদৃশ হ'ল তেনেহ'লে ইহঁতৰ বাহুৰ অনুপাতবিলাক ইয়াৰ বাহুৰ অনুপাত মই ওপৰত লিখি দিছোঁ ইহঁতৰ বাহুৰ অনুপাত যেনে ইয়াৰ বাহুৰ অনুপাত আছিল আমাৰ কি এইডাল বাহুৰ অনুপাত হ'ল ও এ ও এ আৰু ইয়াৰ বিপৰীত ত্ৰিভুজৰ বাহুৰ অনুপাত আছিল ও চি ডাইৰেক্ট আমি ইয়াত ও চি আনিব পাৰোঁ ও এ আৰু ও চি আৰু এইডাল এই ত্ৰিভুজৰ ডাঙৰ বাহু আছিল আন এডাল কি আছিল ও বি আৰু ইয়াৰ বিপৰীতে আছিল কি ও ডি তেন্তে আমি পালোঁ ও বি আৰু ও চি যিহেতু এই ত্ৰিভুজ দুটা সদৃশ গতিকে এই বাহু দুডালৰ অনুপাত এই বাহু দুডালৰ অনুপাতৰ কি হ'ব সমান হ'ব আৰু এইখিনি আমাক প্ৰমাণ কৰিব দিছিল যে ইয়াতে আমাৰ প্ৰুফ হ'ল তেনেহ'লে আমি এনেধৰণে কৰিব লাগিব তোমালোকে চাই ল'বা ত্ৰিভুজ দুটা তেনে সহজ ইয়াত একান্তৰ কোণ হিচাপত আমি প্ৰমাণ কৰিছোঁ আৰু এইটো বিপৰীত কোণ ত্ৰিভুজ দুটা যিহেতু কোণ হিচাপত তিনিটা কোণে এটা এটা ত্ৰিভুজৰ আন তিনিটা কোণ আনটো ত্ৰিভুজৰ তিনিটা কোণৰ সমান গতিকে ত্ৰিভুজ দুটা সদৃশ সদৃশ হোৱাৰ বাবে ইহঁতৰ বাহুৰ অনুপাতবিলাক কি হৈছে সমান হৈছে ইয়াৰ লগে লগে এইটো শেষ হ'ল এইবাৰ আমি আলোচনা কৰিম ইয়াৰ পিছৰ যিটো জ্যামিতি দিয়া আছিল ইয়াৰ পিছৰ জ্যামিতিটোত কি দিছে চাবা চাৰি নম্বৰটোত এতিয়া আছে চিত্ৰ 6.36 কিউ আৰ বাই কিউ এছ ইকুৱেল কিউ টি বাই পি আৰ আৰু এক নং সমান দুই নং দেখুওৱা যে ত্ৰিভুজ পি কিউ এছ ইকুৱেল সদৃশ ত্ৰিভুজ টি কিউ আৰ এইখিনি বুলি কি কৰিব লাগে সমান বুলি প্ৰমাণ কৰিব লাগে সদৃশ বুলি প্ৰমাণ কৰিব লাগে আমি প্ৰথমতে চিত্ৰটো আঁকি লৈছোঁ ইয়াত এনেধৰণে দিয়া আছে ইয়াত আছে কিউ পি টি এছ আৰ এছ আৰ আৰু ইয়াত সংযুক্ত কৰি দিছে ইয়াত দিছে এই কণ্টৰ মান হ'ল টু আৰু ইয়াৰ মান দিছে ওৱান এইটো হ'ল চিত্ৰটোন আমি যেতিয়া কৰিবলৈ যাম আমি প্ৰথমতে কি কৰিম সমাধানত আমাক দিয়া আছিল কি কিউ কিউ আৰ কিউ আৰ আৰু কিউ এছ কিউ আৰ আৰু কিউ এছ এই বাহুৰ অনুপাতটো কিউ টি কিউ টি আৰু পি আৰ পি আৰ এই এইডালৰ লগতহে তুলনা কৰিছে কিন্তু কৰিব লাগিছিল যেনেকৈ কিউ আৰৰ লগত কিউ এছ তুলনা কৰিছে কিউ টিৰ লগত কিউ পিহে কৰিব লাগিছিল আৰু সেইটো নকৰাৰ কাৰণে আমি সেইটো মিলাই ল'ব লাগিব আৰু আমাক দিয়া আছে এক নংটো দুই নং সমান এক নং কোণ আৰু দুই নং কোণ সমান বুলি দিয়া আছে সেয়ে আমি প্ৰথমতে আৰম্ভ কৰিম ত্ৰিভুজ পি কিউ আৰৰ ত্ৰিভুজ পি কিউ আৰৰ কি দিয়া আছে এক নং দুই নঙৰ সমান ইয়াত দিয়া আছে এক নংটো সমান দুই নঙৰ চাবা এনেধৰণে যদি আমি আঁকি লওঁ পি কিউ আৰৰ এক নংটো দুই নঙৰ সমান এক নং আৰু দুই নং সমান এই কোণ দুটা যদি সমান হয় তেনেহ'লে তাৰ বিপৰীত বাহুবিলাক সমান তেনেহ'লে দুই নং কোণৰ বিপৰীত বাহু আছিল এইডাল এক নং কোণৰ বিপৰীত বাহু আছিল এইডাল তেনেহ'লে পি আৰ বাহুডাল পি কিউ বাহুডালৰ সমান তেনেহ'লে আমি ইয়াতে লিখিব পাৰোঁ তেনেহ'লে পি কিউ বাহুডাল পি আৰ বাহুডালৰ কি হ'ব সমান হ'ব
एक नं कोण तो दुई नं समान हवा बे पी क्यू बाहुडाल पी आर बाहुडाल की हम समान हम तेंते आम एट सत्र पाल एक नं सत्र लिखी थल और आम दिया आने किर बस किर बस इकुअल किऊ टी बै पी आर यह दिया एतिया सबा किऊ आर दीघल बाहुडाल किऊ एस यह ठीक आसे ये आम मिला लीसूँ किऊआर बै किऊएस यार सबा किऊ टी लिखी पी आर दिया कि आम हम लगे किऊ टिर पीछे किऊ पी हम लगे সেইভাবে আমি ইয়াতে চা কিউ পি বা পি কিউ পি আর পি আরর সলনি এক নম্বর পর আমি কি লিখিম এক নম্বর পর সরি এক নম্বর পর পি কিউ লিখিম এট কোর পর আনিছো আমি এক নম্বর পর তেনালে পি কিউ পি আরর সলনি আমি কি বহাইছো পি আরর সলনি আমি পি কিউ বহাইছো ইয়াত বহুৱাৰ লগে লগে আমাৰ বস্তু এটা মিলি গৈছে চাবা কিউ আৰ কিউ এছ কিউ টি পি কিউ অৰ্থাৎ এইবাৰ আমাৰ পি কিউ এছ ইয়াত আছে পি কিউ এছ আৰু টি কিউ আৰ এই ত্ৰিভুজ দুটা আছে এইবাৰ আমি লিখি ল'ম এতিয়া त्रिभुज पी किऊ एस और त्रिभुज टी किऊ आर यार ये त्रिभुज तो आम उलिया लम ये त्रिभुज सदृश प्रमाण करम आम प्रथम दूटार आम बाहु दूडाल अनुपात दूटा उलिया लीसू किऊआर और किऊ एस किऊ टी और पी किऊर यह बाहुर अनुपात दूटा इते उलिया लैसूँ আর এই দুটার সহায়ত আমি এইবার পি কিউ এস আর টি কিউ আর এই ত্রিভুজটা সদৃশ বলে লিখিম এবার চাওয়া পি কিউ এস আর টি কিউ আর আমি এই দুটা অনুপাত পাইছো কিউ আর বাহুডাল কিউ এসর কিউ আর কিউ এসর অনুপাত কিউ টি আর পি কিউর আমি সমান পাইছো পি কিউ টি কিউ পি কিউর অনুপাত কিউ আর আর কিউ এসর অনুপাতর আমি কি পাইছো সমান পাইছো আর এটা কোণ উমৈহতীয়া কোণ পাইছো এটা কোণ কি পাইছো এক নং কোণ সমান এক নং কোণ উমৈহতীয়া সাধারণ কোণ পাইছো তেন্তে এতেকে আমি লিখিব পারো কি ত্রিভুজ পি কিউ এস সদৃশ त्रिभुज टी किऊ आर ये त्रिभुजटा आम सदृश लिख पारूँ कि सत्र एस ए एस स्वीकार्यमते के आम आगते पासी मैं इतना देखाई जो क्या त्रिभुजर जदि दुडाल बाहु जने इतना त्रिभुज आँखी इडाल एडाल बाहु एडाल बाहु इ उत्पन्न कर कौन इतना इतना हल ए बी सी ए बि सी त्रिभुजर यह हल इतना 50 डिग्री कोण ए दुडाल बाहु और उत्पन्न कर कोण तो आन एट त्रिभुजर हल पी किऊ आर दुडाल बाहु और उत्पन्न कोण दूटा जो समान है ये बाहु दुडाल अनुपात और उत्पन्न कर कोण तो जो समान है तेज त्रिभुज दूटा सदृश बुली क्या है आम स्वीकार्य पासी बा को बा বাহু কোণ বাহু স্বীকাৰ্য এটা পাইছিলোঁ সদৃশত যে কোনো এটা ত্ৰিভুজৰ দুডাল বাহু আৰু ই উৎপন্ন কৰা কোণটো আন এটা ত্ৰিভুজৰ দুডাল বাহু আৰু ই উৎপন্ন কৰণৰ সমান হ'লে ত্ৰিভুজটো সদৃশ হয় আমিও সেই চৰ্ত অনুসৰিয়ে প্ৰথমতে আমি কি কৰিছিলোঁ ইয়াতে প্ৰমাণ কৰিব খুজিছোঁ পি কিউ এছ আৰু টি কিউ আৰ এই ত্ৰিভুজ দুটা বাহু দুডালৰ অনুপাত পি কিউ আৰু টি কিউ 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 এছ আৰু কিউ আৰ এই বাহু দুডালৰ অনুপাতটো আমি ইয়াত লিখি লৈছোঁ দুয়োটা ত্ৰিভুজৰ উমৈহতীয়া কোণ হ'ল ওৱান
মিলাই লৈছো যেহেতু সমান হল বাহুডালৰ অনুপাত আৰু কোণৰ মান সমান গতিকে ত্ৰিভুজ দুটা কি হৈছে সদৃশ হৈছে আৰু এইখিনি আমাক প্ৰমাণ কৰিবলৈ দিছিল প্ৰথমৰ পৰা আৰু এবাৰ মই টাচ কৰি দিছো প্ৰথমতে আমাক পি কিউ আৰ ত্ৰিভুজটো দিয়া আছিল ইয়াত এই ত্ৰিভুজটো লৈছো আমি এই ইয়াৰ পৰা আমি কি উলিয়াই লৈছো আমাক দিয়া আছিল এক নং কোণটো দুই নং কোণৰ সমান তাক লিখিছোঁ এই কোণ দুটা সমান হোৱাৰ বাবে ইয়াৰ অনুলগ্ন বাহু এই বাহু দুডাল সমান ইয়াত উলিয়াই লৈছোঁ পি কিউ বাহুডাল পি আৰৰ তাৰপিছত দিয়া আছিল আমাক এই অনুপাত দুটা লিখি লৈছোঁ ইয়াত কিউ আৰ আৰু কিউ এছ কিউ আৰ আৰু কিউ এছ বাহুডাল অনুপাত ঠিকেই আছে কিউ টি আৰু পি কিউ হ'ব লাগে তাৰ সলনি পি আৰ আছে বাবে তাৰ পি আৰৰ সলনি আমি ইয়াত পি কিউ বহুৱাইছোঁ তাত লিখি দিছোঁ এক নম্বৰৰ পৰা বাহুডালৰ অনুপাত পালোঁ এইবাৰ আমি টি কিউ আৰ আৰু পি কিউ এছ এই ত্ৰিভুজ দুটাৰ সদৃশ বুলি আমি কি কৰিছোঁ প্ৰমাণ কৰিছোঁ আৰু ইয়াৰ লগে লগে আমাৰ কি হ'ল ত্ৰিভুজটো সদৃশ বুলি প্ৰমাণিত হ'ল আৰু আমাৰ সত্যাপনটো হ'ল এইটো প্ৰমাণিত হ'ল এটা আমাৰ প্ৰমাণিত হ'ল এইবাৰ আমি যাম আন এটা অংকলৈকে চাবা ইয়াত পাঁচ নম্বৰ অংকটো তেনে সহজ মই জাষ্ট মুখে মুখে কৈছোঁ তোমালোকে ঘৰত কৰিব লাগিব পাঁচ নম্বৰটো তোমালোকে ঘৰত কৰিবা চাবা মই চিত্ৰটো আঁকি দিছোঁ ইয়াত দিয়াই আছে পাঁচ নম্বৰটোত দিছে কি পি কিউ আৰ এটা ত্ৰিভুজ আঁকি লোৱা এতিয়া ত্ৰিভুজ পি কিউ আৰ পি আৰ আৰু কিউ আৰ বাহুৰ ওপৰত এছ টি দুটা বিন্দু পি কিউ আৰ ইয়াত পি কিউ আৰ আমি ত্ৰিভুজটো আঁকি ল'লোঁ ইয়াত কি কৈছে এছ আৰু টি এছ আৰু টি বা পি আৰ আৰু কিউ আৰৰ বাহুৰ ওপৰত এছ আৰু টি দুটা বিন্দু এছ আৰু টি দুটা বিন্দু এটা আমি সংযোগ কৰিলোঁ পি কোণ সমান সমান আৰ টি এছ পি কোণ সমান সমান আৰ টি এছ এই কোণটোৰ সমান বুলি দিয়া আছে দেখুৱাব লাগে আমাক কি দেখুৱাব লাগে ত্ৰিভুজ আৰ পি কিউ সদৃশ ত্ৰিভুজ আৰ টি এছ এই দুটা সদৃশ বুলি ক'বলৈ ইয়াত কৰি দিয়াই আছে গোটেইখিনি আমি ডাইৰেক্ট লিখিম দুটা ত্ৰিভুজৰ ক্ষেত্ৰত এটা হ'ল আৰ পি কিউ আৰ নাইবা আৰ পি কিউ আৰু আৰ টি এছ এই ত্ৰিভুজ দুটাৰ টি কোণটো পি কোণটোৰ সমান অৰ্থাৎ পি কোণ সমান সমান আৰ টি এছ কোণ এইটো দিয়াই আছে আৰু ডাইৰেক্ট মাত্ৰ এটা লিখিব লাগিব আৰ কোণ সমান সমান আৰ কোণ কাৰণ আৰ টি এছ কোণ বুলি ক'লেও আৰ কোণটো সোমাব আৰু আৰ পি কিউ কোণ বুলি ক'লেও আৰ কোণটো সোমাব অৰ্থাৎ উমৈহতীয়া কোণ হৈ আছে দুটা কোণ যদি সমান হয় তৃতীয় কোণটা এনেই সমান হয় কোনো এটা ত্ৰিভুজত দুটা কোণ সমান হ'লে তৃতীয় কোণটো এনেই সমান হয় অৰ্থাৎ এ এ চিকাই যোৱা মতে ত্ৰিভুজ দুটা সদৃশ হ'ব এইটো সহজ আছে গতিকে তোমালোকে কৰিবা এইবাৰ মই ছয় নম্বৰটো কৰিবলৈ ওলাইছোঁ ছয় নম্বৰটোত কি দিয়া আছে চাবা ছয় নম্বৰ দিছে চিত্ৰ ছিক্স পইণ্ট থ্ৰী ছেভেনত যদি ত্ৰিভুজ এ বি চি সৰ্বাংগ সম ত্ৰিভুজ এ চি ডি দেখুওৱা যে ত্ৰিভুজ এ ডি ই সদৃশ ত্ৰিভুজ এ বি চি এ বি চি বুলি প্ৰমাণ কৰিব লাগিব এতিয়া চাবা আমি ছয় নম্বৰ অংকটো কৰিবলৈ ওলাইছোঁ ছয় নম্বৰ অংকটোত কি দিয়া আছে ইয়াত কিতাপত চিত্ৰটো দিয়াই আছে আমি চিত্ৰটো আঁকি লৈছোঁ এ বি চি দিয়া আছে ইয়াত ডি ই দিয়া আছে আৰু ইয়াত সংলগ্ন কৰিছে এ চি চি ডি আৰু ইয়াত বি ই এতিয়া চাবা ইয়াত আমাক কি দিয়া আছে যে ত্ৰিভুজ এ বি ই সৰ্বাংগম ত্ৰিভুজ এ চি ডি দিয়া আছে ত্ৰিভুজ এ বি চি সৰ্বাংগম এ চি এ বি ই সৰ্বাংগম এ চি ডি এ বি ই এ চি ডি
त्रिभुज ए बी सी और ए सी डि त्रिभुज दूटा कि दी सर्वांग सम सर्वांग सम हमें आम जानू कि यार बाहुर बिला समान जीत त्रिभुज तो सर्वांग सम एटेक आम लिख पार कि डायरेक्ट ए बी इर दीघल बाहू हल ए बी आम ए विडाल लिखिल और ए सी डिर दीघल बाहूडाल हल ए सी तेनाली इतना ए सी लिखिल इत ए बै ए सी इतार तलब जो आम आनो इते कि हम वन डेक नम और द्वित क्षेत्र ए बी इ चुटी बाहूडल हल ए आरु ए सी डि कल इार चुटी बाहूडल हल ए डि ए दूडल समान हम क्यों त्रिभुज जी आम लिखा आसे तक सर्वांग सम ना ये सी पी सी टी लिखी दु पारे निदिले कथा ना इतना तेनाली ए इ बै ए डि इकुअल कि हल वन हल इतना दु नंग एक्टा एक नंग और दु नंगर पड़ा पाँ कि पम यार मान यख मान वन यार मानो पाल वन जीतु ये दूटा अंश समान तंश दूटा कि हम ए वि बै ए सी और ए बै ए डि ए दूटा अंश कि हम समान हम ते ए वि बै ए सी और ए बै ए डि ए वि बै ए सी और ए डि ए डि बै ए बाहर दूटार अनुपात कि हम समान हम इतना आम तीन नंग दु पार त्रिभुज आम से ए डि इ प्रमाण दी कि ए डि इ त्रिभुज ए वि सी दूटा त्रिभुज कि बुली प्रमाण कर सदृश बुली ए डि इ और ए वि सी आम पाल कि इतर अनुपात अर्थात ए वि ए सी ए वि ए सी बाहूडाल अनुपात कार समान ए डिर समान ए वि ए सी अनुपात जी हम ए डि एर अनुपात समान हम जीतु ए डि ए वि अनुपात समान और इ उत्पन्न कर साधारण कोण तो कि ए कोण ए कोण तो कि साधारण कोण साधारण कोण इते लिख दुपरा तीन नंगर पर तीन नंगर पर जीतु आम बाहुर अनुपात समान पाल और इतर उमहतिया कोण तो पाल तमी त्रिभुज कि पाम सदृश बुली पाम ए डि इ त्रिभुज सदृश हम ए वि सी कि सत्र अनुसरी बाहू दुडाल और कोण एट अर्थात ए बाहूडाले उत्पन्न कर कोण और ए वि ए सी बाहुए उत्पन्न कर कोण कि हल समान हल अर्थात एस एस स्वीकार्य मते त्रिभुज दूटा कि हल सर्वांग सम हल ये प्रमाण कर एबार भालदरे सबा प्रथम आमक कि दिया आसिल त्रिभुज दूटा सर्वांग सम बुली दिया आसिल सर्वांग सम सर्वांग सम हले आमार त्रिभुज दूटा कि आसिल ए बि इ और ए सी डि ए बि इर दीघल बाहू ए बि ए सी डिर दीघल बाहू ए सी ए दुडाल बाहू समान जीतु त्रिभुज दूटा सर्वांग सम बुली दिया आसिल ए बि तलत ए सी अनार कारण वन ऊलाल ठीक तेनेके चुटी बाहू आसिल ए डि और ए इयार तलत अनात आमार किमान ऊलाल वन ऊलाल ए दुयोटाक तुलना जेतिया कइलु दुयोटार मान वन वन हेकेने दुयोटा अंक कि हबो समान हबो एबार आमी कि पाम आमी त्रिभुज दुटाक एबार कि बुली प्रमाण करबो लागे ए डि इ आरो ए बि सी त्रिभुज दुटा सदृश बुली प्रमाण करबो लागे ए डि इ आरो ए बि सी इया लिखिछु ए डि इ आरो ए बि सी कि आमी इतिमध्ये बाहुर अनुपात दुटा पाइछुए ए बि आरो ए सी बाहुर मान अनुपात ए डि आरो ए इ बाहुर मान अनुपात दुटा समान ए दुटा पाइछुए आरो द्वितीयटो बाकी आसिल कि आमी आन एटा कोण उमहतिया पालू ए डि आरो ए इ उत्पन्न करा कोण हल ए कोण आरो ए बि आरो ए सी उत्पन्न करा कोण हल कि
এ কোণ অর্থাৎ এ এ দুয়োটাৰে সাধাৰণ কোণ যেহেতু সাধাৰণ কোণ পালো তেনহলে বাহু দুডালে উৎপন্ন কৰা কোণ এটাই সমান আমি আমাৰ এটা শিকাই যোৱা আছিল সদৃশৰ যে কোনো এটা ত্ৰিভুজৰ দুডাল বাহু আৰু বাহুডালে উৎপন্ন কৰা কোণ আন এটা ত্ৰিভুজৰ দুডাল বাহু আৰু বাহুডালে উৎপন্ন কৰা কোণ যদি সমান হয় তেনহলে কি হ'ব ত্ৰিভুজটো সদৃশ তেনহলে সেই সূত্ৰ অনুসৰি আমি ত্ৰিভুজটো কি পালো সদৃশ পালো নিশ্চয় তোমালোকে ধৰিব পাৰিছা মই দিয়া বস্তুখিনি এবাৰ ঘূৰাই চাবা ভালদৰে ৰিপিট কৰি চাবা তেতিয়া বস্তুটো ভালদৰে বুজিব পাৰিবা আজি আৰু বেছি আগ নবাঢ়ো আজি ইমানতে ৰাখিলোঁ ধন্যবাদ।